নমস্কাৰ আজি আলোচনা কৰিবলৈ ওলাইছো ৯৮টা বিকল্পধৰ্মী প্ৰশ্নোত্তৰ যি ফাৰ্ষ্ট সেমিষ্টাৰ Dled এক্সামত অহাৰ যথেষ্ট সম্ভাৱনা আছে কিয়নো সেইসমূহ প্ৰশ্ন স্বয়ম এপটোত বিভিন্ন পৰীক্ষাসমূহত সোধা হৈছিল আৰু শেহতীয়াকৈ মাত্ৰ এটা দিনৰ আগতে এটা নতুন সেট ৯৮টা প্ৰশ্নৰ স্বয়ম এপটো দেখা গৈছে আপোনালোকক মই দেখুৱাম স্বয়ম এপটো খুলিব বিচাৰিছো এটা স্বয়ম এপ MCQ 1 day ago দেখিছে আপোনালোকে মাল্টিপল চয়েস কুৱেশ্যন লেপটপ কৰ্নাৰত আছে পৰীক্ষা দুটা বা তিনটা পৰীক্ষালৈ মাত্ৰ দিন থাকোতে দিয়া এনেকুৱা কুৱেশ্যন বিলাক যে যথেষ্ট কমন হ'ব পাৰে আৰু যেহেতু এইখিনি প্ৰশ্ন বহুত গুৰুত্বপূৰ্ণ অংশৰ পৰা বিভিন্ন পাঠৰ পৰা তুলি দিয়া হৈছে ইয়াত ৯৮টা আছে আমি এই কুৱেশ্যনখিনি এটা আমি উত্তৰ দিবলৈ চেষ্টা কৰিম ৯৮টা উত্তৰ দিওঁতে মই প্ৰতি উত্তৰৰ যেটো বিচাৰিলো ইয়াতে কি ধৰণে পাঠ্যপুথিৰ লগত সম্পৰ্ক আছে কি ধৰণে আমি চিন্তা কৰিলো এনেকুৱা ধৰণৰ কিছু আলোচনা কৰিম নিশ্চয় ই যিকোনো পৰীক্ষাৰ প্ৰশ্ন উত্তৰ নিজে অলপ সাজি কেতিয়াবা লিখিবলগীয়া হলো তাত সহায় কৰিব যদি আপুনি এতিয়াও মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই মোৰ অনুৰোধ এই ভিডিও ডিসপ্লেৰ ঠিক তলতে ৰাইট সাইডে সোঁফালে যেটো ৰঙাকৈ সাবস্ক্ৰাইব লিখা আছে তাত আপুনি হেতু টাচ কৰক কাষত বেল আইকনটো টাচ কৰিবলৈ এটা নটিফিকেশন আহিব তাত আপুনি টাচ কৰক আপোনাৰ সাবস্ক্ৰাইবে মোক পৰৱৰ্তী যিকোনো ভিডিও প্ৰচাৰ কৰাত সহায় কৰিব ধন্যবাদ আহক আগবাঢ়ো ইয়াত প্ৰথম প্ৰশ্ন দিছে স্পিকিং এণ্ড লিসেনিং আৰ দা ডেছ ফৰ লাৰ্নিং এ ল্যাঙ্গুৱেজ ইয়াত কোৱা আৰু লিখা শুনা যেটো দেখুৱাইছে আসলতে আমি অসমীয়াত ক'লে আমি শ্ৰৱণ বা যেটো শুনাটো প্ৰথম আৰম্ভ হয় তাৰ পিছত স্পিকিং যেটো কথন তাৰ পিছত পঠন লিখন এই চাৰিটা স্তৰ থাকে গতিকে এই ইয়াত কথন আৰু শ্ৰৱণ কোনটো স্তৰ বুলি কৈছে এই ফাৰ্স্ট স্টেপ নে সেকেন্ড স্টেপ থাৰ্ড স্টেপ ফৰ্থ স্টেপ তো লিসেনিং এণ্ড স্পিকিং যদি আমাৰ ক্ৰম হিচাপে ফাৰ্স্ট এণ্ড সেকেন্ড থাৰ্ড এনেকুৱা থাকিলেহেঁতেন আমি ফাৰ্স্ট সেকেন্ডেই দিলো হয় কিন্তু স্পিকিং এণ্ড লিসেনিং ইয়াত ফাৰ্স্ট সেকেন্ড থাৰ্ড ফৰ্থ আছে বেষ্ট অপচন আমাৰ কাৰণে ফাৰ্স্ট স্টেপ নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছো ইয়াত আছে showing the picture to the children and asking them to tell what will the woman do once they reach home what opportunity does this present যদি এজন শিশু সকলৰ সন্মুখত যদি এগৰাকী মহিলাৰ ফটো দেখুৱা হয় আৰু খুদা হয় যে ঘৰত গৈ কি কৰিব ঘৰ পালে গৈ তেওঁ কি কৰিব তেতিয়া শিশুৱে তাত কিহৰ সুযোগ পায় তেওঁলোকে টু ৰিজন তৰ্ক যুক্তি কৰিবলৈ সুযোগ পায় নে টু এক্সপ্লোৰ দুনিয়া বিচাৰিবৰ কাৰণে টু ইমাজিন কল্পনা কৰা টু প্ৰেডিক্ট ভৱিষ্যতবাণী কৰা তেওঁলোকে ভৱিষ্যতবাণী কৰিব পাৰে ভৱিষ্যতে মহিলাগৰাকী ঘৰলৈ গৈ কি কৰিব বহুতৰ বেলেগ বেলেগ উত্তৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব টু প্ৰেডিক্ট ভৱিষ্যতবাণী কৰা নেক্সট তৃতীয় প্ৰশ্নলৈ আহিছো হোৱাট ইজ দ্য সিগনিফিকেন্ট পাৰ্ট অফ লিসেনিং স্পিকিং শ্ৰৱণ কথনৰ গুৰুত্বপূৰ্ণ অংশটো কি শ্ৰৱণ কথনত কি বিশেষ গুৰুত্বপূৰ্ণ লিসেনিং শুননা স্পিকিং বলনা আন্ডাৰষ্টেণ্ডিং সমঝনা ৰিচিভিং ইনফৰমেশন সূচনা গ্ৰহণ কৰনা ইয়াত হল আন্ডাৰষ্টেণ্ডিং বুজি পোৱাটো গুৰুত্বপূৰ্ণ অপচন সি হ'ব শিশু এতিয়া ঘৰ দুৱাৰ স্কেল পথাৰ পানী গ্লাছ এইবিলাক যেতে বুজিব শুনি পেলাই তেতিয়াই ক'ব গতিকে শ্ৰৱণ আৰু কথনত বুজি পোৱাটো জৰুৰী পৰৱৰ্তী প্ৰশ্ন ইন হাউ মেনি ওয়েজ ডু উই আন্ডাৰষ্টেণ্ড মিনিং হুৱাইল লিসেনিং শুনি থাকোতে আমি কেই ধৰণে অৰ্থটো বুজি পাওঁ শুনি ধৰণে আমি দুই ধৰণে অৰ্থটো বুজি পাওঁ ইয়াত এক ধৰণে দুই ধৰণে তিনি ধৰণে 4 1 2 3 4 অপচন আছে 1 2 3 4 ইয়াৰ শুদ্ধ উত্তৰ হ'ব 2 কিয়নো যেতিয়া আমি শুনি থাকো তেতিয়া আমি দেখিও থাকো কোনোবা এজন বক্তাৰ লগত কথা পাতি থাকোতে বক্তাজনে কোৱাৰ লগতে তেওঁ কি ধৰণে কৈছে কিবা হয়তো বস্তু দেখুৱাইছে তো দেখা আৰু শুনা দুইটা প্ৰক্ৰিয়া জড়িত হৈ থাকে ইয়াৰ উত্তৰ হ'ব 2 যে ইন হাউ মেনি ওয়েজ ডু উই আন্ডাৰষ্টেণ্ড মিনিং হুৱাইল লিসেনিং 2 Next question, showing the picture to the children and asking them to tell why is the girl standing beside the well crying. What opportunity does this present? যদি এটা শিশুক এজনী ছোৱালীয়ে কুঁৱাৰ কাষত থিয় হৈ কান্দি থকা দেখুৱা যায় এখন ফটো দেখুৱা যায় আৰু তেওঁ কোৱা যায় তেওঁ তেতিয়া যদি সোধা যায় যে এওঁ কিয় কান্দিছে তেতিয়া শিশুৱে কি কৰিবলৈ সুযোগ পায় টু ৰিজন তৰ্ক কৰা যুক্তি খটুৱা টু এক্সপ্লোৰ ডোন্না টু ইমাজিন কল্পনা কৰা টু এষ্টাব্লিছ ৰিলেশ্যন সম্পৰ্ক কৰাত এই ক্ষেত্ৰত শিশুৱে যুক্তি খটাবলৈ সম্পৰ্ক সুবিধা পায় হয়তো কোনোৱে ক'ব যে তাই ভোক লাগিছে কোনোৱে ক'ব পাৰে তাই ভয় লাগিছে এনেকুৱা ধৰণৰ কিবা বেলেগ বেলেগ উত্তৰ দিব সো তেওঁলোকে টু ৰিজন যেটো ৰিজনিং কেপাবিলিটিজ ইয়াৰ দ্বাৰা বৃদ্ধি হ'ব পৰৱৰ্তী প্ৰশ্ন হোৱাট ডু চিলড্ৰেন কম্প্ৰিহেণ্ড বাই ৰেগুলাৰলি লিসেনিং টু পয়েমছ এণ্ড ৰাইমছ কবিতা আৰু গান শুনি শিশুৱে কি আয়ত্ত কৰে ৱৰ্ড শব্দ সাউণ্ড ধ্বনি ৰাইম লয় বেসিক স্ট্ৰাকচাৰ অফ ল্যাঙ্গুৱেজ ভাষা কি বুনিয়াদী সংৰচনা তো শিশুৱে যেতিয়া কবিতা শুনে গান শুনে তেতিয়া তেওঁলোকে বেসিক স্ট্ৰাকচাৰ অফ ল্যাঙ্গুৱেজ ভাষাৰ প্ৰাথমিক গঠনসমূহ পায় যেনে পাৰ চৰাই উৰি গ'ল পালে নদী পাৰ ঘৰৰ মুধত পৰি থাকিল গোটেই শুক্ৰবাৰ তো এই তাত সৰু সৰু কিছুমান বাক্যৰ এটা গঠন আছে পাৰ চৰাই উৰি গ'ল
মোৰ দেউতা বজাৰলৈ গ'ল আসলতে এইবিলাকৰ যোগেদি কবিতাসমূহৰ দ্বাৰা ছন্দসমূহৰ দ্বাৰা শিশুসকলক প্ৰাথমিক যিটো ভাষাৰ যিটো প্ৰাথমিক বুনিয়াদ তেওঁলোকক ষ্ট্ৰাকচাৰ অফ লেংগুৱেজটো বেছিক ষ্ট্ৰাকচাৰটো দিয়া হয় along with telling stories to children what else is necessary बच्चों को कहानी सुनाने के साथ साथ और क्या जरूरी है शिशुक কাহিনী শুনোৱাৰ লগে লগে আৰু কি প্ৰয়োজন হয় মেক देम रीड द स्टोरी कहानी पढ़वाना मेक देम मेमोराइज द स्टोरी कहानी याद करवाना मेक देम रिसाइट द स्टोरी हु बहु कहानी कहवाना लिसन टू द स्टोरी সিহঁতৰ সাধু শুনা শিশুৱে সাধু এটা কোৱাৰ পিছত হেতু সাধু সিহঁতে পঢ়ক বা মনত পেলাওক হেতু আবৃত্তি কৰক সেইবোৰ তেওঁলোকৰ কাৰণে জটিল বিষয় তেওঁলোকৰ কাৰণে কিছু ইমান আকৰ্ষণীয় নহয় কিন্তু তেওঁলোকক শুনিব বিচাৰিব লাগে তেওঁলোকক শুনাওতে তেওঁলোকৰ পৰা শুনিব বিচাৰিব লাগে ইয়াৰ শুদ্ধ অপচন হ'ব লিসেন টু দ্য ষ্টৰী নেক্সট কোৱেশ্চন লৈ আহিছো accuracy and fluency are the two elements involved in dash dash में शुद्धता और धारा प्रवाहित दो तत्व शामिल है এই যেটো শুদ্ধতা আৰু ধাৰা প্ৰবাহিকতা এটো কিহত জড়িত কিহৰ লগত সংশ্লিষ্ট ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি ভাষাই প্ৰবীণতা ड्रामेटिक स्किल्स नाटकीय कौशल स्किल ऑफ स्पीकिंग बोलने की कौशल मेमोराइजिंग स्किल याद रखने की कौशल एक्यूरेसी एंड फ्लुएंसी एটো হ'ল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি ভাষাৰ প্ৰবীণতা ভাষাৰ দক্ষতাৰ লগত জড়িত পৰৱৰ্তী প্ৰশ্ন which two process run simultaneously during a dialogue সংলাপ দিওতে কোন দুটা প্ৰক্ৰিয়া নিৰন্তৰ চলি থাকে listening and seeing শুনা আৰু দেখা reading and listening পঢ়া আৰু শুনা listening and speaking শুনা আৰু কোৱা listening and laughing শুনা আৰু হহা এটো হ'ব listening and speaking যেতিয়া আমি এটা স্পিকিং যেতিয়া আমি সংলাপ এটা কওঁ সংলাপ এটা ক'লে আমি নিজেও সংলাপটো শুনি থাকো নিজেও সংলাপটো কৈ থাকো listening and speaking simultaneously চলি থকা এটা প্ৰক্ৰিয়া during dialogue next question what is the advantage of giving children opportunities for dialogue সংলাপৰ কাৰণে সুযোগ দিলে শিশুসকলে কি সুবিধা পায় will become capable of expressing their experiences and thoughts তেওঁলোকে নিজৰ অনুভৱ আৰু বিচাৰক প্ৰকাশ करने में सक्षम होंगे will learn words শব্দ শিখেंगे will learn rhyming words तुकबंदी सीखेंगे will learn to read पढ़ना सीखेंगे তেওঁলোকে শিকিব কি শিশুসকলক যদি আমি সংলাপ ক'বলৈ দিও তেন্তে will become capable সমৰ্থ হ'ব of expressing প্ৰকাশ কৰাৰ their experiences and thoughts চিন্তা আৰু তেওঁলোকৰ অভিজ্ঞতা আৰু চিন্তাক প্ৰকাশ কৰিবলৈ সমৰ্থ হ'ব পৰৱৰ্তী প্ৰশ্ন who is the writer of the story ঈদগাহ ষ্টৰীটোৰ প্ৰবন্ধ সাধুটোৰ বা কাহিনীটোৰ লিখক কোন এটো উত্তৰ প্ৰেমচন্দ আমি আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ prose does not include prose যেটো প্ৰবন্ধই কি সামৰি নলয় নিবন্ধ essay novel poem story নিশ্চিতকৈ কবিতা সামৰি নলয় কবিতা prose নপৰে poem next question according to whom the knowledge of language science is at two levels level of use and level of uses কাৰ মতে ভাষা বিজ্ঞান দুটা স্তৰত পৰিলক্ষিত হয় এটা হ'ল ব্যৱহাৰ আৰু এটা হ'ল প্ৰয়োগ এটো হ'ল উইডসনে কৈছিলে ভাষা ল্যাঙ্গুৱেজ টু ভাষা হ'ল ব্যৱহাৰ আৰু প্ৰয়োগৰ উইডসন Traditionally, the base of language teaching was ভাষা শিক্ষণটো পৰম্পৰাগতভাৱে কিহৰ ইয়াত ভিত্তি কৰি আছিল তাৰ ভিত্তি কি আছিল ভাষা শিক্ষণৰ মিনিং টিচিং অৰ্থ শিক্ষণ অৰ্থ শিকোৱা সেন্টেন্স টিচিং বাক্য শিক্ষণ গ্ৰামাৰ টিচিং ব্যাকৰণ শিক্ষণ সাউন্ড টিচিং ধ্বনি শিক্ষণ প্ৰথমটো আছিল গ্ৰামাৰ টিচিং এই প্ৰসংগতে কৈ থওঁ পৃথিৱীৰ প্ৰথমখন ব্যাকৰণ অষ্টাধ্যায়ী 8টা অধ্যায় লিখা হৈছিল পানিনিয়ে লিখিছিলে আৰু পানিনিয়ে লিখা অষ্টাধ্যায়ী ব্যাকৰণ সেই সময়ৰ পৰম্পৰাত আমি যদি চাওঁ 12 বছৰলৈকে ব্যাকৰণ পঢ়ি ভাষাৰ নিপুণতাৰ ওপৰত গুৰুত্ব দিয়া হৈছিল ভাষাৰ নিপুণতা যিটো গ্ৰামাৰ টিচিং আছিল গুৰুত্বপূৰ্ণ বিষয় পৰম্পৰাগত পদ্ধতিত পৰৱৰ্তী কোৱেশ্চনলৈ আগবাঢ়িছো a child learns her first languages before coming to school in শিশুৱে বিদ্যালয়লৈ অহাৰ আগতে তেওঁৰ প্ৰথম হি ভাষাটো শিকে টিউটৰ সেটিং অধিগম নেচাৰেল সেটিং অৰ্জন মানে প্ৰাকৃতিক এটা পৰিস্থিতিত বাতাবৰণত টিচিং শিক্ষণ ষ্টৰী কাহিনী তেওঁলোকে নেচাৰেল সেটিংত এটো শিকে পৰৱৰ্তী কোৱেশ্চন লিটাৰেচাৰ ইজ দ্য মিৰৰ অফ বিউটি মৰালিটি এণ্ড স্পিৰিচুৱেল ভেলুজ সাহিত্য হৈছে সৌন্দৰ্য নৈতিকতা আৰু আধ্যাত্মিকতাৰ দৰ্পণ দাপোন স্বৰূপ এণ্ড অলসো মেনিফেষ্ট দ্য ৰুলছ অফ ছ'চিয়েল অৰ্ডাৰ এণ্ড কালচাৰ সামাজিক শৃংখলা আৰু সংস্কৃতিৰ যি নীতি নিয়মসমূহ সাহিত্যই দাঙি ধৰে এই কথাটো কৈছিলে সিস্কটে মই অপচনটোত ডাইৰেক্ট ক্লিক কৰিছো নেক্সট প্ৰশ্নলৈ আগবাঢ়িছো Interesting stories help in developing আকৰ্ষণীয় সাধুৱে কি বিকাশ ঘটায় কনসেন্ট্ৰেশন একাগ্ৰতা গেছিং স্কিল অনুমান लगाने का शक्ति और इमेजिनेशन परिकल्पना बनाने का all the above উল্লেখিত সবই তো ইয়াত কনসেন্ট্ৰেশন যেতিয়া এটা আকৰ্ষণীয় সাধু কোৱা যায় শিশুৱে একাগ্ৰ চিত্ৰে এটা বস্তুত মন অগ্ৰসৰ কৰি যেটো একাগ্ৰ বুলি কওঁ একাগ্ৰ হৈ শুনি যায় আকৰ্ষণীয় সাধু ক'লে শিশুৰ একাগ্ৰতা শক্তি বৃদ্ধি হয় Who wrote Andheri ভাৰতেন্দুৱে লিখিছিলে নেক্সট প্ৰশ্নলৈ আগবাঢ়িছো Who said literature would increase all the skills of language because literature increases language science related knowledge
কোনে কৈছিল যে সাহিত্যই আমাৰ ভাষাৰ সকলো দক্ষতা বিকাশ কৰে কাৰণ লিটাৰেচাৰে সাহিত্যই ভাষা বিজ্ঞানৰ সংক্ৰান্তীয় সকলো জ্ঞানৰ বিকাশ ঘটায় এইটো কৈছিলে পোৱে নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ হু ৰট ছোটা যাদুঘৰ ছোটা যাদুঘৰ এইটো লিখিছিল জয়শংকৰ প্ৰসাদে লিখিছিলে আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ অশোক শাস্ত্ৰ ত্যাগ অশোক শাস্ত্ৰ ত্যাগ প্লে সং পয়েম অটোবায়োগ্ৰাফি নাটক গীত কবিতা আত্মকথা এখন হ'ল নাটক নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ হুইচ স্কিল ইনক্ৰিজ বাই ষ্টাডিং লিটাৰেচাৰ সাহিত্য অধ্যয়নৰ দ্বাৰা কিহৰ বিকাশ হয় পঢ়াৰ দক্ষতাৰ বিকাশ হয় অপশ্যনটো এ নেক্সট কুৱেশ্যনলৈ গৈছোঁ when a writer describes an incident or a scene which had occurred in his life or any other person's life it is যেতিয়া ব্যক্তি এজনে তেওঁৰ নিজৰ জীৱনত ঘটা বা আনৰ জীৱনত ঘটা ঘটনা এটা বৰ্ণনা কৰে তাক মেমৰি আউটলাইন পয়েম বায়োগ্ৰাফি কি বুলি কয় the correct option is memoir সংস্মৰণ when a writer writes about the incidents seeing during his travels it is called ভ্ৰমণৰ কালত দেখা পোৱা বিভিন্ন ঘটনাক যদি লিখে তেতিয়া তাক কি বুলি কয় পয়েম প্লে ট্ৰেভেলগ এছে ট্ৰেভেলগ যাত্ৰা বৃত্তান্ত আমাৰ অসমীয়া ভ্ৰমণ কাহিনী বুলিও ক'ব পাৰিব পৰৱৰ্তী প্ৰশ্ন থ্ৰু চিলড্ৰেনছ লিটাৰেচাৰ চিলড্ৰেন ডেভেলপ শিশু সাহিত্যৰ দ্বাৰা শিশুৱে বিকাশ কৰে ইমাজিনেশ্যন কল্পনা গ্ৰামাৰ ব্যাকৰণ লিসেনিং সুন্না নান অফ দিছ कोई भी नहीं उत्तर হ'ব ইমাজিনেশ্যন শিশু সাহিত্যৰ যোগেদি শিশুৱে কল্পনাৰ বিকাশ ঘটায় ইন দ্য প্ৰেজেণ্ট এছেছমেণ্ট ছিষ্টেম হুইচ অফ দিজ ষ্টেটছ আৰ নট পচিবল ফৰ দ্য চাইল্ড যিটো সমসাময়িক মূল্যায়ন প্ৰক্ৰিয়াত এটা শিশুৰ বাবে তলৰ কোনটো সম্ভৱ নহয় ষ্টেট অফ টেনশ্যন তনাও ষ্টেট অফ ইনচিকিউৰিটি অসুৰক্ষা ষ্টেট অফ ৱৰি এণ্ড ইনচাল্ট চিন্তা আৰু অপমান ষ্টেট অফ এনজয়মেণ্ট প্ৰসন্নতা ষ্টেট অফ এনজয়মেণ্ট এইটো সম্ভৱ নহয় হাউ মেনি মাৰ্কছ ডিড মায়ংক গেট ইন ক্লাছ মায়ংকে শ্ৰেণীকোঠাত কিমান নম্বৰ পাইছিলে এইটো শুদ্ধ উত্তৰ হ'ব 2 এইটো পাঠ্যপুথিৰ লগত সম্পৰ্কিত নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ What must we keep in mind during assessment? মূল্যায়নৰ সময়ত আমি কি উত্তৰ দিব লাগে compare the progress of the child with her previous level of learning তেওঁৰ আগতে কিমান শিকিছিল আগৰ যিটো স্তৰ আছিল তাৰ লগত তুলনা কৰিব লাগে compare the progress of one child with other children এজন শিশুৰ উন্নতি আনজনৰ লগত তুলনা কৰিব লাগে compare the progress of the child with those who learn fast and learn more যি দ্ৰুত বেগত শিকে কিছু তৎকালে শিকে বা বেছি শিকে তেওঁলোকৰ লগত তুলনা কৰিব লাগে compare the progress of the child with those who speak quickly যি তৎকালে উত্তৰ দিব পাৰে তেওঁলোকৰ লগত তুলনা কৰিব লাগে শুদ্ধ উত্তৰ হ'ব compare the progress of the child শিশুটোৰ উন্নতিৰ যেটো তাৰ তুলনা কৰিব লাগে with her previous level of learning আগতে তাৰ আগৰ স্তৰত কিমান শিকিছিল তাৰ লগত তুলনা কৰিব লাগে assessment is a tool is dash for both teachers and children যেটো মূল্যায়নটো শিক্ষক আৰু সকলোৰে কাৰণে ইউজফুল গুড ইনএফেক্টিভ নাথিং ইউজফুল উপযোগী মূল্যায়নে শিক্ষক আৰু শিশু উভয়ৰ কাৰণে উপযোগী প্ৰয়োজনীয় কিয়নো মূল্যায়নৰ যোগেদি শিক্ষকে ছাত্ৰজনক গম পায় ছাত্ৰজনক পুনৰ তেওঁ পৰৱৰ্তী পাঠ পৰিকল্পনা কৰিব পাৰে আৰু ছাত্ৰজনেও নিজকে এবাৰ সেই মূল্যায়নৰ যোগেদি নিজক তেওঁ উপলব্ধি কৰিব পাৰে আত্মবিশ্বাস প্ৰবল হয় ভৱিষ্যত পৰিকল্পনা তেওঁ গঠন কৰিব পাৰে পৰৱৰ্তী प्रश्न व्हाट डज फ्लुएंसी मीन्स प्रवाहिता का क्या अर्थ है फ्लुएंसी अर्थ हल प्रोनाउंसिंग द सेंटेंसेस करेक्टली वाक्य सही उच्चारण करना राइटिंग विदाउट एरर भूल নোহোৱাকৈ লিখা স্পিক रीड एंड राइट एंड एक्सप्रेस हारसेल्फ उइथ फेलिसिटी সহজ প্ৰক্ৰিয়াৰে নিজে কোৱা পঢ়া আৰু লিখা ক্লাৰিফাইং द रुल्स অফ গ্ৰামাৰ ব্যাকৰণ নিয়মবিলাকৰ দক্ষতা আহৰণ কৰা এটা ফ্লুয়েন্সি আসলতে ইহৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি স্পিক रीड राइट टू एक्सप्रेस हारसेल्फ विथ फेलिसिटी सहजता के साथ बोल पढ़ और लिखकर अपने को व्यक्त करना এতিয়া আমি 30 নম্বৰ প্ৰশ্ন পাইছোহি মাজতে কৈ থওঁ আপুনি এই যিখিনি মোৰ ইউটিউব সত্য শিক্ষণ চেনেলৰ যোগেদি এখিনি পাই আছে পৰৱৰ্তী সময়টো আৰু মই কিছু ভিডিও আগবঢ়াই আহিছোঁ আপুনি এতিয়াও যদি মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই মোৰ অনুৰোধ এই ডিসপ্লে তলতে ৰাইট সাইডে আপুনি চাওক সাবস্ক্ৰাইব ৰঙা আখৰে লিখা আছে তাত টাচ কৰক তাৰ কাষত বেল আইকনটো টাচ কৰিব যাতে যিকোনো ভিডিও নেক্সট প্ৰচাৰ হ'লে আপুনি লগে লগে তাৰ নটিফিকেশন পায় ধন্যবাদ তেন্তে আগবাঢ়ো আমি পৰৱৰ্তী কুৱেশ্যনলৈ এতিয়া আছে দ্য ইম্পৰ্টেণ্ট ৱে টু এক্সেছ লিসেনিং স্পিকিং শ্ৰৱণ আৰু যেটো কথন শুনা আৰু কোৱা ইয়াক মূল্যায়ন কৰাৰ ভাল এটা পদ্ধতি কি হ'ব পাৰে স্পিকিং কোৱা লিসেনিং শুনা স্পিকিং এণ্ড লিসেনিং বোথ কোৱা আৰু শুনা দুইটা ডিক্টেশ্যন শ্ৰুতলেখ আমি যদি শ্ৰুতলেখ দিওঁ শুনি পেলাই যদি লিখিবলৈ দিওঁ তেতিয়া তাৰ যোগেদি শ্ৰৱণ আৰু কথনৰ এটা শুদ্ধ এটা মূল্যায়ন হ'ব পাৰে পৰৱৰ্তী প্ৰশ্ন হোৱাট ইজ দ্য ৱে টু মেজাৰ অল লেংগুৱেজ প্ৰফিচিয়েঞ্চিজ অফ এ লাৰ্নাৰ শিশু এজনে শিকা সকলো ভাষাৰ দক্ষতা মূল্যায়ন কৰাৰ প্ৰক্ৰিয়াটো কি এটো ক্লোজ টেষ্ট বুলি কয় ষ্টৰী ৰাইটিং এছে ৰাইটিং ডিক্টেশ্যন শ্ৰুতলেখ
নিবন্ধ লিখা কাহিনী লিখা আছে ইয়াত ক্লোজ টেষ্ট হয় এটুকে অপশ্যন দিছোঁ মই চুজ কৰি দিছোঁ নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ 2033 দ্য এক্সপাণ্ডেড ফৰ্ম অফ TLM এইটো টিচিং লাৰ্ণিং মেটেৰিয়েল সকলোৱে জানে এইটো এটা সহজ প্ৰশ্ন এটা কমন প্ৰশ্ন টিচিং লাৰ্ণিং মেটেৰিয়েল নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ হোৱাট ইজ দ্য ইণ্ডিকেটৰ অফ বিউটি অফ এ প্ৰাইমেৰী স্কুল ক্লাছৰুম প্ৰাথমিক স্কুলৰ শ্ৰেণীকোঠা এটাৰ সৌন্দৰ্য বুলিলে আমি কাক বুজাওঁ কালাৰফুল ৱালছ বৰ ৰং বিৰংগী বৰ্ণময় এখন বেৰ কালাৰ্ড চাৰ্টছ ৰং বিৰঙৰ চাৰ্ট তালিকা চেয়াৰফুল এণ্ড এংগেজ চিলড্ৰেন উল্লাসিত আৰু ব্যস্ত হৈ থকা এডাল শিশু আদাৰ এট্ৰেক্টিভ মেটেৰিয়েলছ আন আকৰ্ষণীয় বিভিন্ন সামগ্ৰীবিলাক শুদ্ধ উত্তৰ হ'ব চেয়াৰফুল এণ্ড এংগেজ চিলড্ৰেন এখন প্ৰাথমিক বিদ্যালয়ত শিশুৱে কোলাহল কৰিব তেওঁলোকৰ যদি ব্যস্ততা অৰ্থবহ হয় সিয়ে হ'ল প্ৰাথমিক বিদ্যালয় এখনৰ আটাইতকৈ আকৰ্ষণীয় দিশ দ্য পাৰ্পজ অফ এ কাৰ্ড ফৰ লেংগুৱেজ টিচিং কাৰ্ডৰ ভাষা শিক্ষণত কাৰ্ডৰ ভূমিকা হ'ব হেল্পিং इन लर्निंग टू डिकोड वाइल लर्निंग टू रीड पढ़ना सीखने और डिकोडिंग के हिस्से पर बच्चों को मदद करना सीइंग पिक्चर्स चित्र देखना मेकिंग पिक्चर्स चित्र बनाना राइटिंग लेटार्स एल्फाबेट वर्ण लिखना ইয়াৰ শুদ্ধ উত্তৰ হ'ব যেতিয়া আমি কাৰ্ড ব্যৱহাৰ কৰোঁ তাৰ যোগেদি শিশুৱে ডিকোড কৰিবলৈ শিকে এটা উদাহৰণ দিছোঁ এখন কাৰ্ডত যদি কল লিখা থাকে তেওঁ আখৰ লিখিব নাজানিলেও তেওঁ যদি কল কওঁতে কলৰ ছবি এটা সতে দেখে তাৰপিছত তেওঁ যদি কলম দেখে কলৰ পিছৰ অতিৰিক্ত ম আৰু ধ্বনিটো তেওঁ অনুভৱ কৰিব তেওঁ ডিকোড কৰিবলৈ শিকিব কল তাত দুটা ক আৰু ল এসময়ত তেওঁ বুজি পাব চ' ডিকোডিং প্ৰক্ৰিয়াটো আৰম্ভ হয় গতিকে কাৰ্ডবোৰ্ডৰ ব্যৱহাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অপশ্যনটো হৈছে গুৰুত্বপূৰ্ণ ইয়াৰ যিটো অংশটো হৈছে উদ্দেশ্য হৈছে হেল্পিং ইন লাৰ্ণিং টু ডিকোড ৱাইল লাৰ্ণিং টু ৰিড নেক্সট কুৱেশ্যন হুইচ অফ দিছ ইজ নট এ পাৰ্ট অফ অৰেল মেটেৰিয়েল তলৰ কোনটো নহয় ৰেডিঅ' টেক্সট বুক CD প্লেয়াৰ ফিল্ম প্ৰজেক্টৰ এইটো এটা সহজ প্ৰশ্ন এটা টেক্সট বুক অৰেল মেটেৰিয়েল নহয় নেক্সট প্ৰশ্ন হুইচ আউট অফ দিছ ইজ নট পচিবল ৱাইল চিলড্ৰেন আৰ ইউজিং মেটেৰিয়েলছ শিশুসকলে যেতিয়া সামগ্ৰী ব্যৱহাৰ কৰে তলৰ কোনটো সম্ভৱ নহয় দেয়াৰ ইজ ব্ৰেকেজ অফ দ্য মেটেৰিয়েল তাত ভঙা চিঙা হ'ব পাৰে নট পচিবল সম্ভৱ নহয় ভঙা চিঙা হ'ব পাৰে এইটো সম্ভৱ নহয় এইটো সম্ভৱ কনজাম্পশ্যন অফ মেটেৰিয়েল খৰচ হ'ব পাৰে খৰচ হৈ যায়গি সামগ্ৰীৰ খৰচ হ'ব পাৰে ডিপ্ৰেচিয়েশ্যন অফ মেটেৰিয়েল ধীৰে ধীৰে অস্মেক চৰণ হোগা ইট ৰিমেইনছ এজ ইট ইজ একে হৈ থাকিব এইটো সম্ভৱ নহয় কেতিয়াও একে হৈ নাথাকে এইটোৱে সম্ভৱ নহয় বাকীবিলাক সম্ভৱ ক্ষয় হ'ব পাৰে ক্ষৰণ হ'ব পাৰে ভাগিব পাৰে বা নষ্ট হ'ব পাৰে পৰৱৰ্তী প্ৰশ্ন হুইচ অফ দিছ ইজ এ পাৰ্ট অফ ৰিটেন মেটেৰিয়েল লিখিত সামগ্ৰীৰ কোনটো এটা অংশ কোনটো লিখিত সামগ্ৰীত পৰিব ৰেডিঅ' নহয় ৱৰ্কবুক সেইবোৰ শুদ্ধ উত্তৰ CD প্লেয়াৰ ফিল্ম প্ৰজেক্টৰ নহয় ৱৰ্কবুক লিখিত সামগ্ৰী লিখনৰ সামগ্ৰী দ্য টাং ডাজ নট গেট চপড অন স্পিকিং বাট দ্য হেণ্ডছ ডু গেট চপড অন ৰাইটিং হুজ ইট बोलने से जवान नहीं कटती है लेकिन लिख देने से हाथ कट जाते हैं किसने कहा था আমি কওঁতে আমাৰ জিভা কটা নাযায় কাৰণ মুখৰ কথা আমি সলাব পাৰোঁ কোৱা কথা এটা নাই কোৱা কৰিব পাৰোঁ কিন্তু লিখাৰ পিছত হাত কটা যায় লিখাৰ কাৰণে সি প্ৰমাণ হ'ব পাৰে লিখাৰ কাৰণে কাৰোবাৰ জীৱন ধ্বংস হ'ব পাৰে লিখাৰ কাৰণে কোনোবাই নিজৰ পদবী হেৰুৱাব লগা হ'ব পাৰে এই কথাটো কৈছিলে প্ৰেমচান্দে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়োঁ ৰাইটিং ইজ এ মিডিয়াম হুইচ লিখন এটা মাধ্যম যি ৰিপ্ৰেজেণ্টছ এ নিউ লেংগুৱেজ নতুন ভাষা এটাক প্ৰতিনিধিত্ব কৰে ৰিপ্ৰেজেণ্টছ এ ছেম লেংগুৱেজ ইন এ ডিফাৰেণ্ট ফৰ্ম বেলেগ এটা আৰ্হিৰে একেটা ভাষাকে তেওঁ প্ৰস্তুত কৰে প্ৰদৰ্শন কৰে পৰিৱেশন কৰে টিচাৰ্ছ ৰাইটিং লিখিবলৈ শিকায় টিচাৰ্ছ ৰিডিং ইয়াৰ শুদ্ধ উত্তৰ হ'ল পঢ়িবলৈ শিকোৱাটো নহয় অপশ্যন বি হ'ব ৰিপ্ৰেজেণ্টছ দ্য ছেম লেংগুৱেজ ইন ডিফাৰেণ্ট ফৰ্মছ বেলেগ এটা প্ৰক্ৰিয়াৰে একেটা ভাষাকে উপস্থাপন কৰে How does the process of learning take place? শিকন প্ৰক্ৰিয়া কিদৰে সংগঠিত হয় কিদৰে শিকন প্ৰক্ৰিয়াটো সম্পন্ন হয় by putting individual pictures together to get a complete picture. টুকুৰা চিত্ৰবিলাক লগ হৈ এখন সামগ্ৰিক চিত্ৰ হয় forming whole picture first and then perceiving the specifics. বিশেষ সম্পূৰ্ণ সামগ্ৰিক ছবিখন প্ৰথমতে গঢ়ি পিছত সৰু অংশবিলাকক গুৰুত্ব দি ভাষা শিকোৱা যায় memorizing মনত পেলাই drawing pictures ছবি আঁকি ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি forming whole picture first and then perceiving the স্পেচিফিক্স যেনে ধৰক শিশুক যদি কোৱা হয় এটা যদি ৰাইম শিকোৱা যায় যে কল এবিধ ফল কল খালে গাত হৈ হাতী সমান বল এনেকৈ ক'লে শিশুটোৱে তাৰ আনন্দ ল'ব সেই কথাখিনি ৰাইমছখিনি তেওঁ মনত ৰাখিব তেওঁ টেক্সটটো মনত ৰাখিব ৰখাৰ পিছতহে এদিন হয়তো কল কি ক আৰু ল কি কিদৰে বৰ্ণ গঠন হৈছে ফল কি বল কি বস্তু এই বস্তুবিলাক পিছত শিশুৱে নিজাকৈ আয়ত্ব কৰিব সামগ্ৰিকতাক গৈহে আমি পিছত সৰু অংশসমূহলৈ ভাষা শিক্ষণত গুৰুত্ব দিব লাগে A person who has dyslexia থকা শিশুৰ কি হয় always sees the complete picture सदैव चित्र को पूर्ण रूप से देखता है cannot see pictures चित्र नहीं देख पाता है
सीज द प्रोसेस ऑफ मेकिंग अप ए पिक्चर चित्र की रचना के करने वाले हिच्चू की श्रृंखला या अनुक्रम में कैन नॉट ड्रॉ पिक्चर्स ছবি আঁকিব নোৱাৰি বুলি কৈছে চিত্ৰ नहीं बना सकता তেওঁলোকে চিত্ৰ ৰচনা কৰিবলগীয়া সৰু সৰু টুকুলাবিলাকৰ ক্ৰম দেখা পায় বুলি কৈছে চিত্ৰ দেখা নাপায় বুলি কৈছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অলৱেজ সিজ দ্য কমপ্লিট পিকচাৰ তেওঁ সামগ্ৰিক ছবি দেখা পায় তেওঁৰ সন্মুখত ক খ গ ঘ দেখুৱাই দিলেও তেওঁ সামগ্ৰিক ছবি এখন দেখিব যিটো কাৰণে তেওঁ পঢ়িবলৈ সমৰ্থ হ'ব লিখিবলৈ সমৰ্থ হ'ব এনেকুৱা কিছুমান সমস্যাই দেখা দিয়ে সেইটো হ'ল dyslexia. Next question 43 among four language skills which one is most difficult আটাইতকৈ জটিল কি আমি ভাষা শিকনৰ প্ৰক্ৰিয়াত আমি দেখিছো লিসেনিং স্পিকিং ৰিডিং ৰাইটিং এইকেইটাই ক্ৰম আৰু আটাইতকৈ জটিলটো লিখন কিয়নো লিখনত লিখিও থাকিব লাগে লিখিবৰ কাৰণে প্ৰথমতে শুনি থাকিব লাগে নিজক কৈ থাকিব লাগে বুজিও থাকিব লাগে এই সকলোখিনি প্ৰক্ৰিয়া এই সকলো প্ৰক্ৰিয়া লগ হৈ যেটো আমাৰ লিখন প্ৰক্ৰিয়াটো হৈছে এই জটিল প্ৰক্ৰিয়া What is the objective of writing? लिखार उद्देश्य की to use flowery language बोलकर लिखना to use grammatical correct language अभिव्यक्ति to write correctly सही लिखना meaningful expression as well as communication अर्थपूर्ण अभिव्यक्ति एवं संप्रेषण लिखार उद्देश्य হ'ল meaningful expression and well communication লিখোতে কেৱল আমি যে অৰ্থপূৰ্ণ কিবা এটা লিখো হেতুই নহয় আমাৰ ভাৱটো যাতে কোনোবা পঢ়ুৱৈজনে লিখাৰ মাজে ভুল ভাৱ নাপায় উপযুক্ত কমিউনিকেশ্যন যাতে হয় তাৰ কাৰণে গুৰুত্ব দিব লাগে so writing means meaningful expression as well as communication next question what should be done while teaching children to write শিশুক লিখিবলৈ দিলে আমি কি কৰিব লাগে children should be asked to memorize and write about specific topics বিশেষ টপিক ৰটকাৰ তেওঁলোকক লিখিব দিব লাগে নে children should be asked to write वर्णमाला लिखने के लिए देना चाहिए children should be given to opportunity to write down their thoughts स्वयं के विचार लिखने के मौका देना चाहिए নিজৰ তেওঁলোকৰ যেটো বিচাৰ ভাৱনা তাক লিখিবলৈ সুযোগ দিব লাগে children should be asked to write the same letter over and over again একেটা আখৰ বাৰে বাৰে লিখিবলৈ দিব লাগে এইটো সাধাৰণতে কৰা যায় যেটো ভুল তেওঁলোকক আসলতে নিজৰ মনোভাৱ their own thoughts to be is to be written they should be given opportunities next question হলো একবাৰিছো question number 46 essays are basically of two types one is reflective another is ৰচনা দুই প্ৰকাৰৰ এখন হ'ল ভাবাত এটো বিচাৰাত্মক আৰু আনখনো উত্তৰটো শুদ্ধ উত্তৰ হ'ব অপচন এ ইমোশনাল ভাবাত্মক এনজয়েবল এক্সপ্ৰেছন কমিউনিকেটিভ এটা নহয় ৰচনা দুই প্ৰকাৰৰ বিচাৰাত্মক আৰু ভাবাত্মক পৰৱৰ্তী question 47 what are the kinds of poems known to children in smaller classes সৰু ক্লাছৰ শিশুৱে কেনেকুৱা ধৰণৰ কবিতা বুলি ক'লে তেওঁলোকে কোনটোক চিনি পায় poems making use of difficult words জটিল শব্দ থকা কবিতা reflective poem চচনেৱালী কবিতা poems making use of rhyming words ছন্দবদ্ধ কবিতা small poems সৰু কবিতা মই অপচনটো আসলতে কৈ বিশেষ poems making use of rhyming words ছন্দবদ্ধ যিবিলাক শব্দ থকা যিবিলাক কবিতা তেওঁলোকে সেইবিলাকে সৰু কালত ভাল পায় পাৰচলাই উৰি গল পালে নদী পাৰ ঘৰৰ মুদত পৰি থাকিল গোটেই শুকুৰবাৰ পাৰ আৰু বাৰৰ যেটো ৰাইমিং ওয়াৰ্ডস ৰাইমিং পোয়েম সেইবিলাক তেওঁলোকে ভাল পায় It is estimated that spoken language arose around 1 billion 10 lakhs years ago লিখিত ভাষা প্ৰায় 1 বিলিয়ন বছৰ আগত 1 মিলিয়ন 10 লাখ বছৰ আগত আৰম্ভ হৈছে while written language came into being around days ago এটো 5000 বছৰ আগতে লিখিত ভাষাটো আৰম্ভ হৈছে কথিত 10 লাখ বছৰ আগতে আৰম্ভ হৈছে 1 মিলিয়ন নেক্সট প্ৰশ্নলৈ আগবাঢ়িছো Reading is a dash enterprise fill in the blank to creative enterprise পঠন এটা সৃষ্টিশীল পঠনত বহুত ভাব সৃষ্টি হয় পঠনৰ যোগেদি বহুত ধাৰণা হয় পঠনত শিশুজনে পঢ়ি থাকোতে বিভিন্ন ছবিও আমি নিৰ্মাণ কৰো বিভিন্ন পৰিস্থিতিৰ বিষয়ে আমি অনুমান কৰো কল্পনা কৰো তো ইয়াক সৃষ্টিশীল প্ৰক্ৰিয়া Take the most important thing about reading পঢ়াৰ বিষয়ে গুৰুত্বপূৰ্ণ কি absorbing the meaning of the written text লিখিত কথাৰ অৰ্থ গ্ৰহণ কৰা reading each word of the text প্ৰত্যেক শব্দ পঢ়া read aloud in flow ধাৰা প্ৰবাহিক ভাবে পঢ়াৰ focus on punctuation বিভিন্ন জ্যোতি চিহ্নৰ ওপৰত মন দিয়া ইয়াৰ শুদ্ধ উত্তৰ হ'ব absorbing the meaning of the written text লিখিত পাঠ্যৰ শব্দৰ অৰ্থ অনুভৱ কৰা Reading involves understanding different aspects and changing color of life according to কাৰমতে পঠনে আমাৰ জীৱনক বিভিন্ন অংশবিলাক বুজি পায় আৰু জীৱনৰ ৰং বদলি কৰে মহাত্মা গান্ধী জৱাহৰলাল নেহৰু ইয়াক শুদ্ধ উত্তৰ জৱাহৰলাল নেহৰুৱে কৈছিল পঠনে আমাৰ জীৱনক বিভিন্ন অংশবিলাক বুজি পায় পঠনে জীৱনৰ ৰং দিয়ে How we can develop the interest of the child in reading পঢ়াত শিশুৰ আগ্ৰহ আমি কিদৰে বঢ়াব পাৰো by using textbook পাঠ্যপুথি দি পেলাই পাৰিম by memorizing letters of the alphabet বৰ্ণমালা আখৰ মনত ৰখাই পাৰিম by using interesting process of teaching to read পঢ়াৰ আকৰ্ষণীয় পদ্ধতি লগাই পাৰিম by rote learning to memorize কাহিনী মুখস্থ কৰাই পাৰিম ইয়া শুদ্ধ উত্তৰ হ'ব by using interesting processes of teaching to read পঢ়িবলৈ শিকোৱাৰ উপযুক্ত আকৰ্ষণীয় পদ্ধতি লগাই পেলাই Children will learn to read by the তেওঁলোকে শিশুৱে পঢ়িবলৈ কেনেকৈ শিকে enterprise of reading itself পঢ়ি পেলাই শিকে memorizing rules নিয়ম
नियम रट कर वी आर ट्रेडिंग बिना पढ़े विदाउट डुइंग एनिथिंग बिना कुछ किए এইটো এণ্টাৰপ্ৰাইজ অফ ৰিডিং শিশুৱে পঢ়াৰ অভ্যাসৰ দ্বাৰাই পঢ়িবলৈ শিকে Goodman has correctly defined reading as Goodman পঢ়া কি বুলি কৈছে তেওঁ কৈছে a game of psycholinguistic speculation মনোভাষাই অটকালুকা খেল ই মনোবৈজ্ঞানিক এক খেলা মনোবৈজ্ঞানিক এক কৌশল গুডমেনে কৈছিলে অধ্যয়নক নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ নেচাৰেল এণ্ড এছেঞ্চিয়েল ষ্টেজ অফ লাৰ্ণিং ইজ টু ৰিড ইজ যিটো স্বাভাৱিক পঢ়াৰ স্বাভাৱিক যিটো প্ৰথম স্তৰ এটা গুৰুত্বপূৰ্ণ স্তৰটো হৈছে এৰৰ্ছ মেড ডিউৰিং ৰিডিং পঢ়োঁতে ভুল কৰিব পাৰে শুধৰাই দিয়া যায় লগে লগে শুধৰাব লাগিব কোনো কথা নাই পঢ়াৰ এটা অভিজ্ঞতা বিশেষ প্ৰয়োজন এৰৰ্ছ মেড ডিউৰিং ৰিডিং পঢ়োঁতে ভুল কৰাটো হৈছে পঢ়াৰ প্ৰথম আৰু গুৰুত্বপূৰ্ণ এটা স্তৰ বাকি বুজোৱা নাই আপোনালোকে SWAYAM এপটোলৈ গৈ নিজে কুৱেশ্যনবিলাক অপশ্যন চাব খুজিলে চাব পাৰিব পৰৱৰ্তী when we provide an environment laden with written text in a class actually we construct যেতিয়া আমি মানে পাঠ্য সামগ্ৰীৰে পৰিপূৰ্ণ এটা শ্ৰেণীকোঠা যেতিয়া আয়োজন কৰোঁ শ্ৰেণীকোঠাটো পাঠ্য সামগ্ৰী যেতিয়া যথেষ্ট থাকে যে ৰিটেন টেক্সট কিছুমান থাকে লিখিত সামগ্ৰী কিছুমান থাকে তেতিয়া আমি কি দিওঁ তেওঁলোকক এটা এক্সাইটিং ক্লাছেছ দিওঁ নে এটা ক্লাছ দিওঁ এই ক্লাছ এ সোসাইটি নেশ্যন এটা এন এক্সাইটিং ক্লাছ দিয়া হয় উৎসাহপূৰ্ণ কক্ষা উঠে ৰিটেন যেতিয়া আমাৰ টেক্সট থাকে Children will learn to read only when the enterprise of reading is there for them. শিকাৰ প্ৰক্ৰিয়াটো শিশুৰ কাৰণে কেতিয়া বেছিকৈ শিকে যেতিয়া তেওঁলোকৰ প্ৰচেষ্টাটো মেকিং সেন্টেন্স বাক্য বনানা ডিফিকাল্ট কঠিন মেমৰাইজিং ইয়াদ কৰনা এনজয়েবল যেতিয়া মজাদাৰ হয় যেতিয়া তেওঁলোকে আনন্দদায়ক হয় তেতিয়া তেওঁলোকে অধিককৈ শিকে ইট ইজ বেটাৰ টু ষ্টাৰ্ট দ্য এণ্টাৰপ্ৰাইজ অফ টিচিং টু ৰিড পঢ়িবলৈ শিকাটো আৰম্ভ কৰিব লাগে ফ্লেছ কাৰ্ড চাৰ্টছ উডেন লেটাৰ্ছ এণ্ড চাৰ্চ মেটেৰিয়েলছ বুকছ শিক্ষা প্ৰক্ৰিয়াটো কিতাপৰ পৰাই আৰম্ভ কৰিব লাগে ফ্লেছ কাৰ্ড চাৰ্টছ উডেন লেটাৰ্ছ এইবিলাক নহয় আৰু এক স্বাভাৱিক প্ৰক্ৰিয়াটো হ'ল বুকছৰ দ্বাৰা হোৱাট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফৰ লিংগুইষ্ট ভাষাবিদৰ কাৰণে কি প্ৰয়োজন ভাষাবিদৰ বাকী মানুহৰ বেলেগ কথা বেলেগ সাধাৰণ মানুহে অভিব্যক্তিকেই ভাষা বুলি ভাবে ভাষাবিদে ভাষা বুলি ক'লে ব্যাকৰণ আৰু অভিধান গ্ৰামাৰ এণ্ড ডিকশ্যনেৰী ডাইৰেক্ট মই অপশ্যনটো চুজ কৰিছোঁ অপশ্যন চি অৰ্ডিনেৰী পিপল ৰিকগনাইজ লেংগুৱেজ অনলি এজ এ মিন অফ মই অলপতে কৈছিলোঁ যে সাধাৰণ মানুহে ভাষাক কেৱল ভাৱ বিনিময়ৰ মাধ্যম এটা বুলি ভাবে কমিউনিকেশ্যন গ্ৰামাৰ চাউণ্ড ৱৰ্ড চেণ্টেন্স এইবিলাক কমিউনিকেশ্যনতকৈ পিছপৰা ধৰণৰ উত্তৰ এইবিলাক পিছৰ কথা সাধাৰণ মানুহৰ কাৰণে প্ৰধান হ'ল কমিউনিকেশ্যন হাউ মেনি ফৰ্মছ অফ নাউন কেন হেভ ইন হিন্দী হিন্দীত কেই ধৰণৰ ক্ৰিয়াপদ আমি দেখিবলৈ পাওঁ ইয়াৰ শব্দ উত্তৰকেইটা দিছে 5 3 2 6 5 3 2 আৰু 6 ইয়াৰ শুদ্ধ উত্তৰ হ'ব 6টা হিন্দীত 6 প্ৰকাৰৰ বিশেষ্য পদ নাউন পোৱা যায় নেক্সট In which of the following area does language change in every 15 to 20 kilometers? প্ৰতি 15-20 কিলোমিটাৰত ভাষাৰ কোনটো ক্ষেত্ৰত বিশেষ পৰিৱৰ্তন হোৱা দেখা যায় at the level of sentence structure বাক্যৰ গঠনত at the level of word formation শব্দকী স্তৰৰ পৰা at the level of sound structure ধ্বনিক স্তৰৰ পৰা at the level of communicative style সংবাদকী স্তৰৰ পৰা ইয়াত ধ্বনিৰ উচ্চাৰণ প্ৰত্যেক 15-20 কিলোমিটাৰ মানুহৰ উচ্চাৰণবিলাক ধ্বনিৰ স্তৰটো সলনি হয় LSRW stands for etu ekebare khadon listening speaking reading and writing that is LSRW sometimes we make blunders on this because we do not simply listen to the other person carefully amar khonmukhot thoka ba amar usot thoka byaktijonok ami bhaldore nukhunar karone ketiaba ami pray bhul koru ami ketiaba ami jit blunder koribologia hoy tar karon to hol je ami ki nokoru because কমিউনিকেশ্যন তাত আমি ভুল কৰোঁ কিহত ভুল কৰোঁ বা কমিউনিকেশ্যনত ভুল কৰোঁ আমাৰ ভাৱ বিনিময়ত ভুল হয় ভালদৰে নুশুনিলে ভাৱ বিনিময়ত ভুল হ'ব লেংগুৱেজ ইজ এছ'চিয়েটেড উইথ দ্য আইডেণ্টিটি অফ ইণ্ডিভিজুৱেল ভাষা ব্যক্তিৰ চিনাকি যে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়ৰ দৰে এজন ব্যক্তিয়ে যি ভাষা ব্যৱহাৰ কৰে সেই ভাষাৰ দৰে প্ৰায় ব্যক্তিজনৰ এটা চিনাকি হয় ভাষাৰ যোগেদি ব্যক্তিজনৰ তেওঁৰ পৰিৱেশ তেওঁ কেনে পৰিৱেশত ডাঙৰ দীঘল হৈছে তেওঁ কেনেকুৱা ধৰণৰ তেওঁৰ লগ সংবিলাক কেনেকুৱা ধৰণৰ হ'ব তাৰ অনুমান পোৱা যায় নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ 66 এভৰি চাইল্ড বৰ্ন উইথ এ ডেছ প্ৰত্যেক সন্তান শিশু জন্ম হৈছে ইউনিভাৰ্চেল গ্ৰামাৰ সাৰ্বভৌমিক স্বৰূপ ভকেবুলাৰী শব্দাৱলী লেংগুৱেজ ভাষা গ্ৰামাৰ ইউনিভাৰ্চেল গ্ৰামাৰ সকলোৱে এক বিশ্বজনীন ব্যাকৰণ লৈ জন্ম হৈছে জন্ম হৈ শিশুৱে তেওঁলোকৰ বিশেষ গ্ৰামাৰ তেওঁলোকৰ ব্যৱহাৰ কৰি তেওঁলোকে নিজেই ভাৱৰ আদান প্ৰদান কৰিব পৰা হয় ভাষা কম সময়ত শিকিব পৰা হয় The process of language standardization are closely associated with process of যেটো ভাষাৰ যেটো মাননীকৰণ ভাষাৰ যেটো মান্য ভাষাৰ গঢ় দিয়া প্ৰক্ৰিয়াটো এজ এক্সপ্লৰেশ্যন সামাজিক শোষণৰ লগত জড়িত ৰিচাইটেশ্যন সৰসৰপাত সামাৰাইজ কাল্টিভেশ্যন এইবিলাক নহয় শুদ্ধ উত্তৰ এক্সপ্লইটেশ্যনৰ লগত জড়িত 68 ডেছ ইজ দ্য মিডিয়াম ডেট নালিফাইজ ডিষ্টেন্সেছ দূৰত্ব দূৰ কৰে ডেছ মিন্স কিহে আমাৰ দূৰত্ব দূৰ কৰিব পাৰে এইটো উত্তৰ ভাষাৰ যোগেদি আমি ভুল বুজাবুজি শেষ কৰিব পাৰোঁ কাৰোবাৰ খং প্ৰশমিত কৰিব পাৰোঁ ভাষাই আমাৰ দূৰত্ব নাইকিয়া কৰে ভাষাই আন্তৰিকতাৰ সৃষ্টি কৰে অপৰচুনিটিজ
provided at home for learning a language are dash as compared to opportunities provided at school বিদ্যালয়ত ভাষা শিক্ষাৰ কাৰণে দিয়া পৰিৱেশ সুযোগবিলাক ঘৰৰ পৰিৱেশবিলাকতকৈ ঘৰত ব্যৱহাৰ কৰা সুযোগ সদায় less more same not enough more ঘৰত সদায় ভাষা শিক্ষাৰ পৰিৱেশ বেছি ঘৰুৱা পৰিৱেশত শিশুক পৰ্যাপ্ত শিকাবলৈ যত্ন কৰিব লাগে পৰৱৰ্তী প্ৰশ্ন 70 question number 70 dense forest of Satpura is etu about the forest of Madhya Pradeshৰ যেটো Satpura dense forest of Satpura etu Madhya Pradeshৰ কথা কৈছে Madhya Pradeshৰ forest next question in what way do posters and advertisement present to us things from our surrounding আমাৰ পৰিৱেশৰ বস্তুবিলাক advertisement বিজ্ঞাপন আৰু পোষ্টাৰ বিলাকে কি দৰে আমাৰ সন্মুখত দাঙি ধৰে difficult ways কঠিন ধৰণেৰে unattractive ways আকৰ্ষণহীন প্ৰক্ৰিয়াৰে নে simple and attractive ways সৰল এবং ৰোচক boring ways নিৰজ এটো হ'ব নিৰজ এটো simple and attractive ways সহজ আৰু আকৰ্ষক ধৰণে উপস্থাপন কৰে specific objective is specific objective যেটো পাঁচ যোজনাত বিশিষ্ট উদ্দেশ্য বুলি ক'লে কিয়াক বুজায় it aims to explain what happens in class in a particular day period বিশেষ দিনৰ শ্ৰেণীকোঠাত কি কি ঘটিব হেতু উল্লেখ কৰা বুজায় objective that you want to achieve through the class লেছনৰ যোগেদি কি পাব বিচাৰিছো হেতু বুজায় টিচিং পঢ়োৱা বুজায় counting the children ল'ৰা-ছোৱালী গণনা কৰা শুদ্ধ উত্তৰ হ'ব it aims to explain what happens in a class in a particular day period বিশেষ দিনৰ শ্ৰেণীকোঠাত কি কি ঘটিব এইটোৰ ওপৰত হেইটোৰ ওপৰত ব্যাখ্যা কৰাটো বুজায় পৰৱৰ্তী প্ৰশ্ন how many things in general should we keep in mind when you are preparing a lesson plan বনাওঁতে আমি 9টা বিন্দুৰ ওপৰত গুৰুত্ব দিব লাগে অপচন সি next a classroom has two important elements classroom দুটা গুৰুত্বপূৰ্ণ উপাদান শিক্ষক ছাত্ৰ স্বাভাৱিক teacher and student option a what was the size of Tulika's class এটো পাঠ্যপুথিৰ লগত সম্পৰ্কিত তুলিকাৰ শ্ৰেণীকোঠাত 30 জন ছাত্ৰ আছিল সাইজ অৰ্থাৎ তাত ছাত্ৰীৰ সংখ্যা আছিল 30 জন on which day of her lesson plan did Hina decide to do exercise with the help of children ছাত্ৰ ছাত্ৰীৰ সহযোগত হিনাই কোন দিনাখন তেওঁৰ যিখিনি অনুশীলনীখিনি কৰোৱাৰ কথা ভাবিছিলে এটো শুদ্ধ উত্তৰ হ'ব 4 নম্বৰ দিনা 4th day what was the day 4 plan for লোকেছে 4 নম্বৰ দিনৰ পৰিকল্পনা কি কৰিছিলে পাঠ্য পৰিকল্পনা লগত আধাৰিত পাঠ্যপুথিৰ লগত সংশ্লিষ্ট টিচিং লেটাৰ টিচিং লেটাৰ টিচিং লেটাৰ revision of lesson তেওঁৰ lesson to revision কৰিব বিচাৰিছিলে পৰৱৰ্তী প্ৰশ্ন which subject did Radha teach ৰাধাই কোনটো ভাষা পঢ়াইছিলে হিন্দী ইংলিশ সায়েন্স ম্যাথছ ইংৰাজী পঢ়াইছিল এটো পাঠ্যপুথিৰ লগত সংশ্লিষ্ট প্ৰশ্ন how many languages are mentioned in each schedule of the constitution now ভাৰতীয় সংবিধানত বৰ্তমান কেইটা ভাষা অন্তৰ্ভুক্ত হৈছে অষ্ট অনুসূচিত 22টা ভাষা 22 লাষ্ট ডি অপচন for India multilinguality বহুভাষিকতা যেটো বহুভাষিতা ভাৰতবৰ্ষৰ কাৰণে কি a source of strength এক সম্পদা এক problem এক সমস্যা a gift এক ভেট a right এক অধিকাৰ এটো a source of strength যেটো বহুভাষিক যিবিলাক মানুহ যদি বহু ভাষা কোনবাই জানে তেন্তে হি মানসিক দক্ষতাক বুজায় মানসিক সক্ষমতাক বুজায় গতিকে ই আমাৰ কাৰণে এটা strength আমাৰ কাৰণে এক সম্পদা how many language families are there in India ভাৰতবৰ্ষত কেইটা ভাষা পৰিয়াল আছে 3টা 4টা 5টা 6টা ইয়াৰ শুদ্ধ উত্তৰ হ'ব 4টা language family আছে which part of the constitution contains provisions related to language ভাষাৰ লগত সংশ্লিষ্ট বিভিন্ন দিশসমূহ কোনটো সংবিধানৰ অনুচ্ছেদত আছে কোনটো অংশত আছে 17 The official language of India is Hindi written in Devanagari script Devanagari লিপিত লিখা হিন্দী হ'ল আমাৰ ৰাজ্যিক ভাষা official language কাৰ্য মানে official language হিচাপে গ্ৰহণ কৰা হৈছে so next question আমি আগবাঢ়িছো 84 question number in which language Jayashree Padmawat is written Jayashree Padmawat খন কোন ভাষাত লিখা হৈছে এটা অৱধি ভাষা option B next question the form of Hindi which was used to write literature Hindi সাহিত্য লিখিবলৈ ব্যৱহাৰ কৰা হিন্দী আছে নাগৰী হিন্দী option A next when British came to India in 1813 the medium of education used in primary schools started by them was 1913 চনত ভাৰতলৈ আহোঁতে ব্ৰিটিছ সকলে তেওঁলোকে শিক্ষা দিবৰ কাৰণে ব্যৱহাৰ কৰা ভাষাটো আছিল ইংলিছ হিন্দী হিন্দুস্তানী ৰিজনাল ল্যাঙ্গুৱেজ তেওঁলোকে স্থানীয় ভাষা শিকাইছিলে স্থানীয় ভাষাৰ যোগেদি শিক্ষা দিয়া প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিলে when was the constituent assembly adopted Hindi as the official language of the Indian Union ভাৰতত অফিচিয়েল ল্যাঙ্গুৱেজ হিচাপে কোন আমাৰ কেতিয়া কোনখন সংবিধান সভাত ইয়াক গ্ৰহণ কৰা হৈছিল 14 September 1949 option A in which year were national policies of education released ৰাষ্ট্ৰীয় যেটো শিক্ষানীতি কেতিয়াৰে ইয়াক লাগু কৰা হৈছিল ৰিলিজ কৰা হৈছিল এটো হৈছিল 1968 ত
এইটো 468 তিনিটা সংখ্যা মনত ৰাখি ল'ব পাৰি 46 মিন্স 1964 66 কোঠাৰী আয়োগ সেই 46 আধাৰত 66 64 64 66 কোঠাৰী আয়োগৰ নিৰ্দেশাৱলীৰ ভিত্তিত 1968ত এই ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপায়ণ কৰা হৈছিল In how many hemispheres is the human brain divided? মানৱ মগজুটো কেইটা ভাগত ভাগ কৰা হৈছে মানুহৰ মগজুটো দেখাত এটা যেন লাগিলেও ই আচলতে সোঁ আৰু বাওঁ দুটা ভাগত বিভক্ত 2 Option B. What kind of mistakes are corrected by parents? মাক দেউতাকে কেনেকুৱাখিনি ভুল শুধৰাই দিয়ে গ্ৰামাটিকেল এৰৰ্ছ ব্যাকৰণগত ভুল সেন্টেন্স ৰিলেটেড এৰৰ্ছ বাক্য সম্বন্ধী ফেক্ট ৰিলেটেড এৰৰ্ছ সত্যতা সম্বন্ধী ইমিটেশ্যন ৰিলেটেড যেটো অনুকৰণ সম্বন্ধী ইয়াত মাক দেউতাকে আচলতে ফেক্ট ৰিলেটেড যিবিলাক ইস্যুজ যেনে কোনোবাই যদি কয় এইটো চুলা নহয় এইটোহে নাক এই নাক নহয় এয়া নাক নহয় এই কাণহে কাণ চকু এই ধৰণৰ ফেক্ট ৰিলেটেড আচলতে যেটো সত্যতা সম্বন্ধী এইখিনি কাৰেকশ্যন ঘৰত মাক দেউতাকে কৰে which of the following things help children acquire language ভাষা শিক্ষণত ল'ৰা-ছোৱালীবিলাকক তলৰ কোনটোৱে সহায় কৰে a home environment where the children is not allowed to speak ঘৰুৱা পৰিৱেশ য'ত শিশুক ক'বলৈ দিয়া নহয় playing with other children আন ল'ৰা-ছোৱালীৰ লগত খেলিবলৈ দি hearing adults talk बड़ों की बातचीत सुनना डांगर मनोहर कथोपकथन सुनना रिपीटिंग व्हाट द चाइल्ड सेज बच्चा जो बोलता है उसे दोहराना हियरिंग एडल्ट्स टॉक শুদ্ধ উত্তৰ হ'ব ডাঙৰ মানুহৰ কথা বতৰা শুনিলে শিশুৱে তাৰ দ্বাৰা ভাষা আয়ত্ত কৰে Question number 92 at which stage do children over generalize শিশুৱে কেতিয়া সাধাৰণীকৰণ কৰিবলৈ আৰম্ভ কৰে ওৱান ৱৰ্ড ষ্টেজ এটা শব্দ কয় শব্দ এটা পালে তেওঁ সাধাৰণীকৰণ কৰিবলৈ আৰম্ভ কৰে কোনোবা এজন ব্যক্তিক মামা বুলি মতা পাতে দেখি যদি তেওঁ ক'বলৈ শিকে এটা ৱৰ্ড শিকাৰ পিছত তেওঁ যিকোনো মানুহ পালে মামা বুলি মাতিবলৈ আৰম্ভ কৰিব পাৰে সেয়া তেওঁলোকৰ এক সাধাৰণীকৰণ এক জেনেৰেলাইজেশ্যন Generally speaking, second language acquisition starts from দ্বিতীয় ভাষা শিকাৰ প্ৰক্ৰিয়াটো লাভ কৰাৰ প্ৰক্ৰিয়াটো কেতিয়া আৰম্ভ হয় অভিব্যক্তি অধিগম সংশোধন সহি গলত কি যাঞ্চ এক্সপ্ৰেছন কম্প্ৰিহেনশন সেলফ এনালাইসিস এনালাইজিং ৰাইট অৰ ৰং এটো এক্সপ্ৰেছন অভিব্যক্তিৰ পৰা দ্বিতীয় ভাষাৰ শিকা প্ৰক্ৰিয়া আৰম্ভ হয় Next 94 where do we find phrases like pinned of silence change of heart each and every pinned of silence change of heart each and every আমি এই phrases বিলাক কত পাওঁ indigenous english indian english american english australian english indian english যেটো pinned of silence আমি indian english পাওঁ 95 question why does the native speaker find it difficult to say khargosh খৰগোশ বুলি ক'বলৈ ইংৰাজী নেটিভ স্পিকাৰ এজনে কিয় টান পাব দা ৱৰ্ড ইজ নট ফাউণ্ড ইন ইংলিছ ইংলিছৰ শব্দটো নাই কেচ খ সাউণ্ড ইজ নট প্ৰেজেণ্ট ইন ইংলিছ খ ধ্বনিটো ইংৰাজীত নাই ডাজেণ্ট ৱান্ট টু স্পিক হিন্দী ক'ব নিবিচাৰে ডাজ নট ট্ৰাই টু লাৰ্ণ এইটো হ'ল নেটিভ স্পিকাৰ ইংলিছে শিকিব নিবিচৰা নহয় শুদ্ধ উত্তৰ খ ধ্বনিটো কেচ ধ্বনিটো ইংৰাজী নথকাৰ কাৰণে তেওঁলোকে খৰগোশ বুলি ক'বলৈ টান পায় হোৱাট ইজ এ ফ'কাছ অফ দ্য ডিৰেক্ট মেথড যেটো প্ৰত্যক্ষ পদ্ধতিত শিকনত গুৰুত্ব দিয়ে ট্ৰান্সলেশ্যনত নে কনটেক্সচুৱেল ইউজ অফ লেংগুৱেজ সন্দৰ্ভানুসাৰ উপযুক্ত ভাষা প্ৰয়োগ চিলড্ৰেন বিদ্যাৰ্থী ফৰ একুৰেচি এণ্ড স্পিকিং বল নে কি শুদ্ধতাপৰ এই যেটো ডিৰেক্ট মেথড আছে তাত শুদ্ধতাৰ ওপৰত গুৰুত্ব দিয়া হয় Question number 97 telegraphic speech black two word stage do शब्द की अवस्था longer utterance लंबे कथन babbling cooing तो यात টু ৱৰ্ড ষ্টেজ বুলি মনত ৰখা ভাল টেলিগ্ৰাফি বুলি ক'লে টেলিগ্ৰামলৈ মনত পেলাই এই কেতিয়াবা ফাদাৰ চিৰিয়াছ দুটা শব্দ কাম শাৰ্প সোনকালে আহা এনেকুৱা দুটা শব্দ ইয়াৰ পৰা মনত ৰাখি টেলিগ্ৰাফিকৰ লগত টু ৱৰ্ড ষ্টেজ বুলি মনত ৰাখিব পাৰি 19 হুইচ ইজ দ্য বেষ্ট ওল্ডেষ্ট মেথড অফ টিচিং লেংগুৱেজ ভাষা শিকাৰ আটাইতকৈ পুৰণি পদ্ধতিটো কি গ্ৰামাৰ ট্ৰান্সলেশ্যন মেথড ব্যাকৰণ অনুবাদ পদ্ধতি ডিৰেক্ট মেথড প্ৰত্যক্ষ বিধি প্ৰত্যক্ষ পদ্ধতি অডিঅ'লিংগুৱেল মেথড শ্ৰৱণ ভাষণ বিধি নেচাৰেল এপ্ৰ'চ স্বাভাৱিক তৰিকা এইটো গ্ৰামাটিকেল ট্ৰান্সলেশ্যন মেথড আছিলে আটাইতকৈ পুৰণি পদ্ধতি 98টা প্ৰশ্ন ইতিমধ্যে ব্যাখ্যা কৰা হ'ল এতিয়াও আপোনাৰ প্ৰতি অনুৰোধ যদি ভিডিও এইটো আপুনি হয়তো সাবস্ক্ৰাইব কৰা নাই হয়তো কৰিব জনা নাই অনুৰোধ কৰি আপুনি অনুগ্ৰহ কৰি তলত যেটো এই স্ক্ৰিনখনৰ তলতে ৰঙা আখৰে সাবস্ক্ৰাইব লিখা আছে তাত আপুনি টাচ কৰক ইয়াতে সাবস্ক্ৰাইব কৰা বুজাব পৰৱৰ্তী যিকোনো ভিডিও তেতিয়া প্ৰচাৰ হোৱাৰ লগে লগে আপুনি জানিবলৈ পাব ঠিক আছে আমি সাবমিট কৰো ৰাইট আপ কৰ্নাৰত সাবমিট বাটনত ক্লিক কৰিছো আর ইউ শিওর ইউ ওয়ান্ট টু সাবমিট ইয়েস কৰিছো আমি অকনমান ওয়েট কৰিব লাগিব নেট স্লো থকাৰ কাৰণে কেতিয়াবা স্লো থাকে আজিকালি স্লো হৈ আছে টেষ্ট ৰিজাল্ট ওলাব ধৰিছে সৰি দুৰ্ভাগ্য যে 96 আউট অফ 98 কিবা ভুলবশত কৰবাত হয়তো ভুল টিপা গৈছে মই এবাৰ খৰকৈ এবাৰ মই চেক কৰি এবাৰ দেখুৱাম দুটা কি ভুল হৈছে চাম অতি খৰকৈ আগুৱাই যাম একবাৰ চাব স্পিকিং এণ্ড লিসেনিং আৰ দা লাৰ্নিং ফৰ লাৰ্নিং এ লেংগুৱেজ ভাষা শিকাৰ এটো ফাৰ্ষ্ট ষ্টেপ বুলি কৈছিলো স্পিকিং লাৰ্নিং
ছবি এখন দেখুৱাই মহিলা এগৰাকীয়ে কি কৰিব ভৱিষ্যতে এইটো ক'ব পাৰিলে ছাত্ৰই প্ৰেডিক্ট কৰিব পাৰিব হোৱাট ইজ দ্য ছিগনিফিকেণ্ট পাৰ্ট অফ লিচেনিং স্পিকিঙৰ গুৰুত্বপূৰ্ণ হ'ল আণ্ডাৰষ্টেণ্ডিং বুজি পাব লাগিব ইন হাউ মেনি ৱেজ ডু উই আণ্ডাৰষ্টেণ্ড ৱেল লিচেনিং শুনি থাকোঁতে দুই ধৰণে আমি শিকোঁ শ্বয়িং দ্য পিকচাৰ টু দ্য চিলড্ৰেন এণ্ড আস্কিং দেম যদি ছোৱালী এজনী কুঁৱা এটাৰ কাষত কান্দি আছে কিয় কান্দিছে যদি আমি তেওঁক সোধোঁ তেতিয়া তাৰ দ্বাৰা তেওঁ যুক্তি খটাবলৈ আৰম্ভ কৰিব পৰৱৰ্তী প্ৰশ্ন হোৱাট ডু চিলড্ৰেন কম্প্ৰিহেণ্ড বাই ৰেগুলাৰলি লিচেনিং কবিতা শুনিলে তেওঁলোকে কি বেছিক ভাষাৰ যিটো বেছিক ষ্ট্ৰাকচাৰ তেওঁলোকে আয়ত্ব কৰিব পৰা হয় তাৰপাছত টেলিং ষ্টৰিজ টু চিলড্ৰেন ল'ৰা ছোৱালীক সাধু কওঁতে কি কৰিব লাগে তেওঁলোকে কোৱাটো এইটো শুনিব লাগে কুৱেশ্যন নম্বৰ 7 শুনিব লাগে কুৱেশ্যন নম্বৰ 8 একুৰেচি এণ্ড ফ্লুৱেঞ্চি এইটো ভাষাৰ প্ৰফিচিয়েঞ্চি ওপৰত নিৰ্ভৰশীল একুৰেচি আৰু লেংগুৱেজ প্ৰফিচিয়েঞ্চিৰ লগত ইয়াত হ'ল প্ৰচেছ ৰান চাইমালটেনিয়াছলি একেলগে ডায়লগ কওঁতে আমি শুনি থাকোঁ আৰু কৈ থাকোঁ লিচেনিং এণ্ড স্পিকিং এইটো হ'ব শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন আছিলে চাইল্ডহুড এডভান্টেজ গিভিং অপৰচুনিটিজ ডায়লগ যদি সংলাপ ক'বলৈ শিকোৱা হয় তেতিয়া তেওঁলোকে বিকাম কেপেবল অফ তেওঁলোক সমৰ্থ হ'ব তেওঁলোকে এক্সপিৰিয়েঞ্চ আৰু থটছবিলাক তেওঁলোকে প্ৰকাশ কৰিব পৰা হ'ব পৰৱৰ্তী প্ৰশ্ন 11 হু ইজ দ্য ৰাইটাৰ অফ ষ্টৰী ঈদগাহৰ লিখক প্ৰেমচান্দ তাৰপাছত আমি আগবাঢ়োঁ 12 নম্বৰলৈ 12 নম্বৰ এছে প্ৰবন্ধই কি সাঙুৰি নলয় কবিতাক সাঙুৰি নলয় অপশ্যন হ'ব চি পৰৱৰ্তী একৰ্ডিং টু হোম নলেজ অফ লেংগুৱেজ ছায়েন্স ইজ অফ 2 লেভেল দুটা লেভেলত থাকে বুলি এইটো উত্তৰ কৈছিলে উইডোছনে কৈছিলে লেংগুৱেজ দুটা এটা হ'ল ইউজৰ ওপৰত এটা হ'ল ইউচেজ ব্যৱহাৰ আৰু প্ৰয়োগৰ ওপৰত নিৰ্ভৰ কৰে ট্ৰেডিশ্যনেলি ভাষা শিকাৰ প্ৰক্ৰিয়াটো আছিলে গ্ৰামাৰ টিচিং প্ৰচেছ এইটো অপশ্যন চি এ চাইল্ড লাৰ্ণছ হাৰ ফাৰ্ষ্ট লেংগুৱেজ বিফৰ কামিং টু স্কুল এইটো নেচাৰেল ছেটিঙত কুৱেশ্যন নম্বৰ 15 নেক্সট কুৱেশ্যন হ'ব লিটাৰেচাৰ ইজ দ্য মিৰৰ সাহিত্য হ'ল আমাৰ নৈতিকতা আধ্যাত্মিকতা এই সকলোবিলাকৰ দাপোন এইটো চি স্কটে কৈছিলে ইণ্টাৰেষ্টিং ষ্টৰিজ হেল্প ইন ডেভেলপিং আকৰ্ষণীয় সাধুবিলাকে এইটো আমাৰ কনচেনট্ৰেশ্যনত সহায় কৰে 18 নম্বৰত হ'ল আন্ধেৰ নগৰী এইটো আন্ধেৰ নগৰী লিখিছিলে ভাৰত এণ্ড্ৰুৱে লিখিছিলে অপশ্যন এ 19 নম্বৰত হু ছেড লিটাৰেচাৰ উড ইনক্ৰিজ স্কিলছ বিভিন্ন প্ৰতিভা বিকাশ কৰিব কাৰণ ই ভাষা বিজ্ঞানত জ্ঞান সম্বন্ধী সকলো কথা ইয়াত থাকে এইটো কথা কৈছিলে পৱে পৰৱৰ্তী ছটা যাদুঘৰ এইটো জয়শংকৰ প্ৰসাদে লিখিছিলে 20 নম্বৰ পৰৱৰ্তী প্ৰশ্ন অশোকা শাস্ত্ৰ এইটো হ'ল এখন নাটক 21 তাৰপিছত আহি গ'ল হুইচ স্কিল ইনক্ৰিজেছ বাই ষ্টাডিং পঠনৰ যোগেদি আমি কোনটো স্কিল বিকশিত কৰিব পাৰোঁ সাহিত্য অধ্যয়ন কৰিলে পঠনৰ বিকাশ হয় 23rd যেতিয়া লিখক এজনে নিজৰ জীৱনৰ বা কাৰোবাৰ জীৱনৰ কোনোবা কাহিনী বৰ্ণনা কৰে ঘটনা একোটা তেতিয়া তাক মেমৰি বুলি কয় এইটো সংস্মৰণ পৰৱৰ্তী 24th ইয়াত আছে যি ভ্ৰমণ কাহিনী যেতিয়া বৰ্ণনা কৰে তাক ট্ৰেভেলক ভ্ৰমণ কাহিনী বুলি কয় 24 অপশ্যন আমাৰ চি হ'ব থ্ৰু চিলড্ৰেনছ লিটাৰেচাৰ শিশু সাহিত্যৰ যোগেদি শিশুৱে কল্পনাৰ বিকাশ কৰে এইটো অপশ্যন এ ইন দ্য প্ৰেজেণ্ট এছেছমেণ্ট ছিষ্টেম হুইচ অফ দি ষ্টেটছ আৰ নট পচিবল তলৰ কোনটো সম্ভৱ নহয় তেওঁলোকৰ আনন্দ ষ্টেট অফ এনজয়মেণ্ট সম্ভৱ নহয় এইটো হ'ল হাউ মেনি মাৰ্কছ ডিড মায়ংক গেট ইন ক্লাছ মায়ংকে কেইটা পাইছিলে 2 নম্বৰ পাইছিলে পাঠ্যপুথি সংশ্লিষ্ট আমি এছেছমেণ্ট কৰোঁতে কি গুৰুত্ব দিব লাগে যে আমি ছাত্ৰ এজনৰ আগৰ উন্নতিৰ লগতহে তুলনা কৰিব লাগে আনৰ লগত নহয় এছেছমেণ্ট টুলটো শিক্ষক আৰু ছাত্ৰ উভয়ৰ কাৰণে ইউজফুল হোৱাট ডাজ ফ্লুৱেঞ্চি হ'ল প্ৰনাউন্সিং দ্য ষ্টেণ্টেজ কাৰেক্টলি নহয় ফ্লুৱেঞ্চি মানে হ'ল স্পীক এণ্ড ৰাইট এক্সপ্ৰেছ উইথ ফেলিচিটি অনায়াসে কোৱা লিখা এই প্ৰক্ৰিয়াটোৱে হ'ল ফ্লুৱেঞ্চি তো নেক্সট কুৱেশ্যন হ'ল ইম্পৰ্টেণ্ট ৱে লিচেনিং স্পিকিঙৰ গুৰুত্বপূৰ্ণ হ'ব পাৰে গুৰুত্বপূৰ্ণ পদ্ধতি হ'ব পাৰে ডিক্টেশ্যনৰ যোগেদি হ'ব পাৰে এইটো অপশ্যন ডি তাৰপাছলৈ আহিছোঁ হোৱাট ইজ দ্য ৱে অফ টু মেজাৰ লেংগুৱেজ প্ৰফিচিয়েঞ্চিজ অফ লাৰ্ণাৰ শিকাৰ দক্ষতা লেংগুৱেজ প্ৰফিচিয়েঞ্চি চাবৰ কাৰণে ক্ল'জ টেষ্ট আছে TLM মানে টিচিং লাৰ্ণিং মেটেৰিয়েল অপশ্যন চি হোৱাট ইজ দ্য ইণ্ডিকেটৰ অফ বিউটি অফ এ প্ৰাইমেৰী স্কুলত এইটো হ'ল চিয়াৰফুল এণ্ড এংগেজ চিলড্ৰেন পাৰ্পজ অফ কাৰ্ড ফৰ লেংগুৱেজ টিচিং ইজ এইটো হ'ল হেল্পিং ইন লাৰ্ণিং টু ডিক'ডত এইটো ডিক'ডিঙত সহায় কৰে নেক্সট কুৱেশ্যন হুইচ অফ দিছ ইজ নট এ পাৰ্ট অফ অৰেল মেটেৰিয়েল কোনটো নহয় এইটো টেক্সট বুক অৰেল মেটেৰিয়েল নহয় হুইচ আউট অফ দিছ ইজ নট পচিবল হোৱাইল চিলড্ৰেন আৰ ইউজিং মেটেৰিয়েলছবিলাক সদায় আগৰ দৰে নাথাকে ইট ৰিমেইনছ এজ ইট ইজ এইটো সম্ভৱ নহয়
তাৰপাছত আহি গ'ল which of these is a part of written material workbook. The tongue does not get chopped at প্ৰেমচান্দে কৈছিলে লিখাৰ কাৰণে আমাৰ হাত কটা যায় কোৱাৰ কাৰণে জিভা কটা নাযাব পাৰে লিখাত হাত কটা যায় Question number 40 writing is a medium to represent the same language in a different form বেলেগ ধৰণে একে ভাষাক উপস্থাপন কৰে how does the process of learning take place শিক্ষা প্ৰক্ৰিয়াটো আৰম্ভ হয় সামগ্ৰিক প্ৰথমতে সামগ্ৰিক পিছত সৰু সৰু অংশ forming whole picture option B first and then perceiving the specific a person who has dyslexia থকা ব্যক্তিয়ে always sees the complete picture among 4 language skills which is most difficult হেতু হল written skill to আটাইতকৈ difficult what is the objective of writing লিখা উদ্দেশ্য হৈ গল communication লগতে meaningful expression option D what should be done while teaching children to write শিশুক লিখিবলৈ শিকাওঁতে কি কৰিব লাগে তেওঁলোকক to write letter নহয় তেওঁলোকক নিজৰ ভাৱনা অপচন সি নিজৰ ভাৱনা প্ৰকাশ কৰিবলৈ সুযোগ দিব লাগে এতিয়া আছে বেসিক্যালি আছে বিলাক দুই ধৰণৰ হয় এটা হল বিচাৰাত্মক নেক্সট ইমোশনাল ভাবাত্মক নেক্সট কোৱেশ্চন what are the kinds of poems known as শিশু বিলাকে সাধাৰণতে poems making use of rhyming word ছন্দবদ্ধ তেওঁলোকে কবিতা বিলাক শিশু বিলাকে বেছিকৈ বুজি পায় অপচন সি তো আজি ভাষা লিখিত ভাষা কেতিয়া আৰম্ভ হৈছিল 5000 বছৰ আগতে ৰিডিং এন্টাৰপ্ৰাইজ এটো ক্ৰিয়েটিভ এন্টাৰপ্ৰাইজ ইয়াত ইম্পৰ্টেন্ট থিং এবাউট এবসৰ্বিং দা মিনিং অফ ৰিটেন টেক্সট পঠনৰ ক্ষেত্ৰত লিখা কথাৰ অৰ্থ আয়ত্ত কৰিব পৰাটো গুৰুত্বপূৰ্ণ কথা ৰিডিং আমাৰ জীৱনত ৰং দিয়ে বুলি কৈছে অধ্যয়নে পঠনে ৰং দিয়ে পণ্ডিত জৱাহৰলাল নেহৰু how can we develop the interest of child reading পঢ়াৰটো আমি কেনেকৈ পাব by using interesting process of teaching to read অধ্যয়নৰ কাৰণে আমি আকৰ্ষণীয় পদ্ধতি লগাব লাগিব how can we develop reading actually এটো by using interesting process এটো টেক্সট বুক আমি যদি শিশুৰ অধ্যয়নত যদি আমি ৰুচি বহাব বিচাৰো তেতিয়াহলে টেক্সট বুক ব্যৱহাৰ কৰিব লাগিব অপচন এ হ'ব শিশুৱে পঢ়িবলৈ শিকে নিজে এন্টাৰপ্ৰাইজ অফ ৰিডিং ইটসেল্ফ 54 গটমেন ভাষা কৈছিলে তেওঁ সাইকোলিংগুইষ্টিক স্পেকুলেশন বুলি অপচন এ ইয়াত natural and essential stage of learning to read পঢ়িবলৈ শিকাটো হল errors made during reading পঢ়োতে ভুল কৰাটো 56 to when we provide an environment laden with written text it আমাক এটা exciting class দিয়ে question number 56 option A children will learn to read only when the enterprise of reading is এটো হ'ব লাগিব enjoyable হ'ব লাগিব তেতিয়াহে তেওঁলোকে ৰিডিং ভাল পাব it is better to start the enterprise of teaching to read with reading যদি আমি পঢ়িবলৈ আৰম্ভ কৰিব লাগে তেতিয়াহলে আমি ৰিডিং টু কিতাপৰ পৰা আৰম্ভ কৰিব লাগিব বুকছ হ'ব most important linguistic কাৰণে গুৰুত্বপূৰ্ণ হয় ব্যাকৰণ আৰু অভিধানখন ভাষাবিদে ব্যাকৰণ আৰু অভিধানৰ লগতে খেলা কৰে তাক লৈ তেওঁলোকে চৰ্চা কৰে গৱেষণা কৰে ordinary people recognize it এটা কমিউনিটি সাধাৰণ মানুহে ভাষাক বা কেৱল ভাৱ বিনিময় মাধ্যম বুলি ভাবে how many forms can nounৰ আজি হিন্দী ভাষাত নাউনৰ ফৰ্ম আছে 6টা in which of the following areas does 15-16 কিলোমিটাৰ উচ্চাৰণ স্তৰ পৰিৱৰ্তন আহে level of sound 15-20 কিলোমিটাৰ ভিতৰত LSRW listen speaking reading writing option A sometimes we make blunders কাৰণ আমি কমিউনিকেশনত আমি ভুল কৰি দিও ভালকৈ নশুনা কাৰণে কমিউনিকেশনত ভুল হোৱা দেখা যায় language is associated with language ব্যক্তিৰ পৰিচয় language is identity of an individual every child born with universal grammar এখন বিশ্বজনীন ব্যাকৰণৰে শিশুৰ জন্ম হৈছে the process of language standardization এটো সম্প্ৰেষণৰ লগত জড়িত হৈ আছে exploitation option A this is medium that nullifies distance ভাষাই আমাৰ দূৰত্ব নাইকিয়া কৰে opportunities provided at home এটো সদায় ঘৰত দিয়া প্ৰভাৱটো স্কুলত দিয়া সুবিধাতকৈ বেছি more dense forest এটো মধ্যপ্ৰদেশৰ অৰণ্য in what do the poster banner আমাক simple and attractive way আমাৰ চাৰিবেশৰ ফালৰ পৃথিৱীখন দাঙি ধৰে specific objective hot it aims at explain what happens শ্ৰেণী কোঠাত কি কি বিশেষ দিনত ঘটিব সেইখিনি কথা মানে objective specific objective দাঙি ধৰে
How many things in general should you keep in mind when lesson plan কৰি থাকোঁ 9টা কথা 9টা বিন্দুৰ ওপৰত আমি গুৰুত্ব দিব লাগে পৰৱৰ্তী প্ৰশ্ন A classroom has two important ইয়াত কি দুটা গুৰুত্বপূৰ্ণ অংশ আছে ক্লাছৰুমত সদায় শিক্ষক আৰু ছাত্ৰ What was the size of Tulika's class 30 জন আছিল Tulika's ক্লাছত ছাত্ৰ ছাত্ৰী কোন দিনা হিনাই তেওঁৰ এক্সাৰসাইজখিনি কৰাবৰ কাৰণে সিদ্ধান্ত কৰিছিল সেইটো আছিল তাই চতুৰ্থ দিনা What was the day for plan Lokese চতুৰ্থ দিনা ৰিভিজন কৰিব বিচাৰিছিল ৰিভিজন অফ the class lesson Which subject did Radha teach ৰাধাই কোনটো ভাষা শিকায় ৰাধাই ইংৰাজী ভাষা শিকায় How many languages আমাৰ সংবিধানৰ 8 স্কেডুলত কিমানটা ভাষা অন্তৰ্ভুক্ত হৈ আছে 8 স্কেডুলত ভাষা সংখ্যা 22 এটো অপচন ডি For India multilinguality is a source of strength 80 Next question is 81 How many languages families are there in India ভাৰতবৰ্ষত কিমানটা ভাষিক পৰিয়াল আছে 4টা পৰিয়াল 4 Which part of the constitution contains provisions related to language ভাষাৰ লগত সংশ্লিষ্ট প্ৰভিজনখিনি ক'ত আছে সংবিধানৰ 17টা অধ্যায়ত আছে 17 অনুচ্ছেদত আছে The official language of India ভাৰতৰ যেটো official language হেতু হল the Hindi written in Devanagari script Devanagari scriptত লিখা হিন্দী In which language Jayasi Padmawat লিখা হৈছিল অবধি ভাষাত অপচন বি Next question the form of Hindi which is used আমি যেটো হিন্দী সাহিত্যত ব্যৱহাৰ কৰা হিন্দীটো হল আসল দেৱনাগৰী ইয়াক দেৱনাগৰী বুলি কোৱা হয় দেৱ মানে দেৱতা নগৰী মানে নগৰ দেৱতা নগৰৰ ভাষা When did British 1813 চনত ব্ৰিটিছসকলে আহোঁতে তেওঁলোকে স্থানীয় ভাষাত ৰিজনাল ল্যাঙ্গুৱেজত তেওঁলোকে শিক্ষাৰ প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছিল When was the Constituent Assembly 1949 চনৰ 14 ছেপ্টেম্বৰত হিন্দী ভাষাক অফিচিয়েল ল্যাঙ্গুৱেজ হিচাপে গ্ৰহণ কৰা হৈছিল In which year national policies এটো 1968 চনত নেশনাল পলিসি ৰূপায়ণ হৈছিল In how many hemispheres মগজুৰ দুটা ভাগত বিভক্ত What kind of mistakes corrected মাক দেউতাকে সদায় fact related errors বিলাক correction কৰাই দিয়ে Option C Which of the following things help children acquire language ভাষা শিকাত শিশুসকলক কিহে সহায় কৰে তেওঁলোকে ডাঙৰ মানুহৰ কথা শুনিব লাগে Hearing adult talks এটো অপশন 91 অকনমান এটো সন্দেহ আছে এটো আমি হিয়ারিং লিখিছো প্লেইং উইথ আদাৰ চিলড্ৰেন হ'ব পাৰে এটো যদি আমি এটা ভুল পাওঁ আমি সিধা আমি এই প্ৰশ্নটো লৈম কোৱেশ্চন নম্বৰ 91 লৈ তেতিয়া আমি চেক কৰি চাম ঠিক আছে পৰৱৰ্তী at which stage do children go for generalize কৰিবলৈ আৰম্ভ কৰে one word stage এটা শব্দৰ স্তৰত Generally speaking, second language acquisition to expression or আৰম্ভ হয় অভিব্যক্তিৰ পৰা second language আৰম্ভ হয় Pin drop silence আমি ইণ্ডিয়ান ল্যাঙ্গুৱেজত পাওঁ native language speaker native English speaker এজনে খৰগোশ কল টান পায় খ সাউন্ড ইংলিছত নথকা কাৰণে খ সাউন্ড is not present in English What is the focus of direct method direct methodত সদায় accuracy of speaking ত গুৰুত্ব দিয়া হয় Telegraphic যেটো two word stage এটো telegraphic speech বুলি কোৱা হয় 97 অপচন এ 98 which is the oldest method it will grammar translation method আমি সাবমিট কৰো yes অকনমান অপেক্ষা কৰিব লাগিব 98 out of 90 শুদ্ধ হৈছে সো এআই আসলে 98টা প্ৰশ্নৰ আলোচনা মই ভাবো অলপ সময় হেডফোন ইউজ কৰি যদি শুনা যায় ভালদৰে যদি এবাৰ শুনা যায় এই প্ৰশ্নসমূহৰ যথেষ্ট কেইটা আহি থকা তিনিটা পৰীক্ষাত অহাৰ সম্ভাৱনা আছে আৰু ই আন যিকোনো প্ৰশ্ন উত্তৰ কৰাটো নিশ্চয় সহায় কৰিব ধন্যবাদ অনুগ্ৰহ কৰি অধিক সংখ্যক মানুহে যাতে এই ভিডিওটো চাবলৈ পায় তাৰ বাবে শেয়াৰ কৰক লাইক কমেন্ট নিশ্চয় কৰিব যদি কিবা ইয়াত আখোৱা আপুনি দেখা পাইছে বা কিবা যদি আপোনাৰ যোগ কৰিবলগীয়া কোনো বিশেষ কথা থাকে এই ভিডিওখিনি স্ক্ৰল কৰিলে তললৈ গলে এড কমেন্ট অপচনটো পাব তাত কমেন্ট কৰি সকলোকে উপকৃত কৰে যেন ধন্যবাদ